মহাভারতৰ দিনৰ গছ জানে নাই আপোনালোকে মহাভারতত আছে দীঘলি পুখুৰীৰ তেনেকুৱা ঐতিহ্যপূৰ্ণ গছ জোপা কাটিবলৈ ওলাইছে আৰু 200 বছৰীয়া গছবোৰ তাত বিভিন্ন চৰাই চিৰিকটি আছে আমি যেতিয়াই বিগত সময়ছোৱাত এই কথাটো লৈ প্ৰতিবাদ কৰোঁ তেতিয়া আমাক বিকাশৰ বিৰোধী বুলি কয় গস ভালপোৱা মানুহৰে ভৰি পৰিছে গুৱাহাটী মহানগৰ যিসকলে কোনো কাৰণতে নিবিচাৰে গছক হত্যা কৰা সিদ্ধান্ত আৰু ইয়াৰে প্ৰমাণ পোৱা গল আজি দীঘলী পুখুৰী পাৰত উন্নয়নৰ নামত 28 জোপাকৈ গছ কাটি পেলোৱাৰ সিদ্ধান্ত চৰকাৰৰ কিন্তু এজোপা বৃক্ষৰো হৰণ ভগন সহ্য নকৰে মহানগৰবাসীয়ে এই গছকেইজোপা কেৱল এজোপা এজোপা গছ নহয় কবিৰ বাবে কবিতাৰ উৎস এই গছকেইজোপা দুশ বছৰ পুৰণি গছবোৰ কত উত্থান পতনৰ সাক্ষী শ শ পক্ষীৰ আশ্ৰয়স্থল মহানগৰী অৱশিষ্ট গছকেইজোপা সৌন্দৰ্য বৰ্ধনৰ লগতে অক্সিজেনৰো বৃহৎ ভণ্ডাৰ বৃক্ষবোৰ হত্যা নকৰাকৈ কেনেকৈ উৰণ হেতু নিৰ্মাণ কৰিব পাৰি মুখ্যমন্ত্ৰীয়ে নিৰ্দেশ দিবনে অভিযন্তাসকলক নমস্কাৰ আপোনালোকে চাই আছে প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান জীৱন উপকূলগামী গছক ভালপোৱা মানুহ জীয়াই আছে আৰু এই মানুহে প্ৰকৃতিক ধ্বংস কৰাটো নিবিচাৰে তাৰে প্ৰমাণ পোৱা গ'ল আজি দীঘলী পুখুৰী পাৰত অজস্ৰ মানুহ গোট খালে শিক্ষাবিদ সাহিত্যিক সাংবাদিক সকলো সচেতন নাগৰিক আৰু ইয়াৰে পৰা উমান পোৱা গ'ল যে গছ কটা পক্ষত মানুহৰ সমৰ্থন নাই গুৱাহাটীৰ অৱশিষ্ট দীঘলী পুখুৰী পাৰৰ যিকেইজোপা গছ আছে সেই গছকেইজোপা যিকোনো মূল্যৰ বিনিময়ত ৰক্ষা কৰিব বিচাৰিছে মহানগৰবাসীয়ে এই গছকেইজোপাৰ ইতিহাস আৱেগ চৰকাৰে ভালদৰে জানে প্ৰায় 200 বছৰ পুৰণি গছবোৰ কত উত্থান পতনৰ সাক্ষী কত পথচাৰী কত সংগ্ৰামী এই গছকেইজোপাৰ ওচৰত আশ্ৰয় লৈছে প্ৰাতঃভ্ৰমণ সান্ধ্যভ্ৰমণৰ সাক্ষী এই গছকেইজোপা লগতে মৰুময় হৈ পৰা গুৱাহাটীৰ প্ৰখৰ ৰ'দত অলপ বিশ্ৰাম কৰিবলৈ আশ্ৰয় নাই তেনেস্থলত গুৱাহাটী প্ৰেছ ক্লাব ৰবীন্দ্ৰ ভৱন জিলা পুথিভঁৰাল কটন সন্দিকৈৰ সৌন্দৰ্যৰ লগতে সাক্ষী হৈ থকা গছবোৰ নোহোৱা হৈ গ'লে কি হ'ব গছ থাকিলেহে মানুহ থাকিব এই বাক্যষাৰি যেন কিতাপতে থাকি গ'ল সকলোৰে আৱেগ জড়িত হৈ থকা দীঘলী পুখুৰী পাৰৰ 28 জোপা গছ কাটি পেলোৱাৰ সিদ্ধান্ত লৈছে চৰকাৰে উন্নয়নৰ নামত ধাৰাবাহিক গছ কটা হৈছে গুৱাহাটী মহানগৰীত 1,12,00,000 গছপুলি ৰোপণ আনফালে বন ধ্বংস এইবাৰ নাৰেঙ্গীৰ পৰা ৰিজাৰ্ভ বেংকলৈ নিৰ্মাণ হ'বলগীয়া উৰণ সেতুৰ নামত কাটি পেলোৱা হ'ব দীঘলী পুখুৰী পাৰৰ পুৰণি গছসমূহ যাৰ বাবে আজি দীঘলী পুখুৰী পাৰৰ গছ কটা কাৰ্যৰ বিৰোধিতাৰে সচেতন নাগৰিকৰ প্ৰতিবাদী কাৰ্যসূচী আৰম্ভ কৰিছিল নিশ্চয় চৰকাৰ কিয় আকৰ গোজ বুজি পোৱা নাই কাৰণ কি এই দীঘলী পুখুৰীটো অকল সংস্কৃতি ঐতিহ্যৰ ফালৰ পৰা এইটো গুৰুত্বপূৰ্ণ নহয় এই দীঘলী পুখুৰী আচলতে গুৱাহাটীবাসীৰ অক্সিজেন
গুৱাহাটীবাসীৰ উকাহ। গতিকে ডিঙি চেপি গুৱাহাটীবাসীক মৰাৰ নিচিনা এটা কাণ্ড। আৰু 200 বছৰীয়া এই গছবোৰ, তাত বিভিন্ন চৰাই চিৰিকটি আছে। আমি যেতিয়াই বিগত সময়ছোৱাত এই কথাটো লৈ প্ৰতিবাদ কৰোঁ, তেতিয়া আমাক বিকাশৰ বিৰোধী বুলি কয়। কিন্তু বিকাশৰ কাৰণে ধ্বংস কৰিব নালাগেতো। বিকাশৰ কাৰণে আমি যদি আমি ভাৰতৰে বেংগালুৰু চিটিলৈ চাওঁ, তাত বহুত বিকাশ হৈছে। চিলিকন ভেলী বুলি কয়, কিন্তু তাতে ফুটপাথৰ ওপৰত এজোপা গছ ফ্লৰচেণ্ট কালাৰৰ কাভাৰ দি পেলাই গছজোপা ৰাখি থয়। গতিকে এইটো এটা মানে মিছা কথা যে বিকাশৰ বিৰোধিতা কৰি আমি এই কাম কৰিছোঁ। আমি গছ কাটিবলৈ নিদিওঁ, সেইটোৱেই একদমেই শুনিব লাগিব। গছ নাথাকিলে অক্সিজেন নাথাকে, অক্সিজেন নাথাকিলে জীৱকুল বাচি নাথাকে। গতিকে এই প্ৰকাণ্ড প্ৰকাণ্ড গছ, শতবৰ্ষ গৰকা গছবিলাক তেওঁলোকে চিন দি থৈ দিছে, হালধীয়া হালধীয়া ক্ৰছ চিন দি থৈ দিছে কাটিবৰ কাৰণে। আমি এই গছ কাটিব নিদিওঁ, এয়া আমাৰ দাবী। মুখ্যমন্ত্ৰী ডাঙৰীয়া, তেখেতে অসমখন, অকল গুৱাহাটীখনেই নহয়, অসমখন বহুত চেঞ্জ কৰিছে, মানি লৈছোঁ। কিন্তু তেখেতৰ হৃদয়নো ইমান কঠুৱা হ'লনে? এই ঐতিহ্যপূৰ্ণ মানে গছকেইজোপা কাটিহে সৌন্দৰ্য বৃদ্ধি কৰিবলৈ ওলাইছে গুৱাহাটীৰ, অসমখনৰ। এইটো কিন্তু সাংঘাতিক কথা হৈছে, কাৰণ হাজাৰ হাজাৰ চৰাই থাকে তাত। মই গধূলি তাৰমানে ইমানেই ভাটৌ শালিকা কাউৰী গোটেই ভৰি থাকে, হাজাৰ হাজাৰ চৰাই বাসাজি আছে। আৰু কিমান সুন্দৰ মানে এটা তাহানিৰ দিনৰ গছ এইবোৰ, এতিয়াৰ গছ নহয়। মহাভাৰতৰ দিনৰ গছ জানে নাই আপোনালোকে? মহাভাৰতত আছে দীঘলী পুখুৰীৰ, তেখেতৰ ছোৱালী বিয়া পাতিছিলে, দীঘলীক বিয়া পাতিছিলে মহাভাৰতৰ দুৰ্যোধনে। তেনেকুৱা ঐতিহ্যপূৰ্ণ গছ এজোপা কাটিবলৈ ওলাইছে CM ডাঙৰীয়াই, মুখ্যমন্ত্ৰী ডাঙৰীয়াই। সেই কথা এটাই কথা ক'ব খুজিম যে গছ কাটি আপুনি ডেভেলপমেণ্ট আনিব নোৱাৰে। নেচাৰ নাথাকিলে আমি কেনেকৈ জীয়াই থাকিম, আমাৰ ফিউচাৰ জেনেৰেশ্যনটো কেনেকৈ জীয়াই থাকিব, সেইটোৱে ক'ব খুজিম যে চবে সজাগ হওক, প্ৰতিবাদ কৰক যাতে গছবোৰ কাটিব নোৱাৰে চৰকাৰে।